কলিয়াবৰৰ হাতিমুৰাৰ এক বিশেষ দৃশ্য খাদ্য সন্ধানত পুৱালি সহ বাঢ়নি পানীৰ মাজত অৱস্থান এটা হাতিৰ জাকৰ কাব্য কমল হাজৰিকা নামৰ এজন প্ৰকৃতি প্ৰেমীৰ ড্ৰোন কেমেৰাত বন্দী হয় হাতিৰ এই নাটনিক দৃশ্য খাদ্য সন্ধানত জনাঞ্চললৈ ওলাই আহিছে হাতিৰ জাকটো আৰু এই পৰিৱেশ আমি আপোনালোকক দেখুৱাইছো সক অতি এক সুন্দৰ পৰিৱেশ বিৰাজ কৰিছে এজন প্ৰকৃতি প্ৰেমীৰ ড্ৰোন কেমেৰাত বন্দী হৈছে হাতিৰ নান্দনিক এই দৃশ্য কিন্তু গুৰুটো মাৰি দিব ফাইং এটা কৰিব লাগিছে নহ'লে গুৰুটো মাৰি দিব বুঝেছে